গুড মৰ্ণিং ফ্ৰম চেৰাপুঞ্জি। প্ৰথমে প্ৰথমে ৰুমৰ পৰা বাহিৰৰ ভিউটো চাই লওঁ। বৰ ধুনীয়া ভিউ এটা দেখিছোঁ ৰাতিপুৱা শুই উঠিয়েই। ইয়াৰ পৰা আমি এতিয়া ওলাই যাম দিনটোৰ জাৰ্ণিৰ বাবে। গাড়ীখন উলিয়াই লওঁ, এতিয়া আমি গৈ থাকিম। আজি দিনটো পূৰা ফুৰা হ'ব। অ'কে বাই বাই। যিমান পাৰো আজি ফুৰিব লাগিব, নতুন জেগাবোৰ চাব লাগিব। এয়া ৰাইজ উঠিব লাগে, উঠিব লাগে, উঠিব লাগে, ৰাইজ উঠিব লাগে। ক'ত যাব আপোনালোক? আজি যিহেতুকে শ্বিলঙো পাবগৈ লাগিব, গতিকে চেৰাপুঞ্জি আৰু শ্বিলং মিলাই যি যি পাৰোঁ আজি চাম আৰু। এয়া আমি আহিছোঁ ছেভেন ছিষ্টাৰ ফলছ। ৰাইজ আগতীয়াকৈ গৈ ৰেডি ছেভেন ছিষ্টাৰ ফলছ। বানো বহুত আছে দেই, বহুত টুৰিষ্ট আছে, টুৰিষ্ট বহুত আছে, অসমৰ ৰাইজে ভৰ্তি হৈ আছে। কোনে মানে চব ইয়ালৈ গুচি আহিলে যে ছেভেন ছিষ্টাৰ ফলছত অলপ ল'লোঁ। এতিয়া গৈ থাকোঁ আগত কি ভিউ পইণ্ট পাওঁ বলক। এতিয়া কেবটোত সোমাওঁ, মাউছমাই কেব। প্ৰত্যেকটো টুৰিষ্ট প্লেচতে গাড়ীৰ কাৰণে 30 টকা লয় পাৰ্কিং। দাদা কি কিনিছে মায়ে? চশমা কিনিছে, এয়া এখন দোকান। এই কেভৰ মুখতে এখন বজাৰ আছে, ইয়াতে কিবা কিবি ট্ৰেডিশ্যনেল বস্তু ওলায়। চাই লৈছে ৰাইজে কিবা কিবি পায় নেকি। টুপি লাগিব নি? টুপি টুপি আমি এতিয়া ক'ত আহিছোঁ? কেব, মাউছমাই কেব। কি কেব? মানুহগাল চিৰি বগাই বগাই, বহুত চিৰি আকৌ দেই। এইটো কেব মই মাৰিম ৰ, মাৰিম ৰ, এই ভিডিঅ' এটা কৰি লৈছোঁ। ভপনি উঠি গ'ল দেই, এইটো চিৰিত বগাই। এয়া আমি কেবৰ ভিতৰলৈ সোমাই আহিছোঁ। একদম শিলৰ এটা কেব, ওপৰেদি এইদৰে পানী পৰি থাকে, টপ টপ টপ, শিলৰ ফাঁকে ফাঁকে আহি ভিতৰত পানী পৰি আছে। এইটো গুহাটো আমি আহিছোঁ। এইটো টনৰ এডভেঞ্চাৰ ট্ৰিপ। আমাৰ টন গুহাত সোমাই গৈছে, মোৰ লগতে আহিছে বাৰু। তই পাৰিবি, অকলে পাৰিবি। লাহে লাহে আমি সোমাই আহি আছোঁ, অলপ অলপ পিছলোঁ পোৱালিটোৱে যাতে কোনো দুখ নাপায়, সেইদৰে টনক লৈ আগবাঢ়ি গৈ আছোঁ। যেনে তেনে ওলাবগৈ লাগিব আৰু। সিও ফূৰ্তি এফালে এফালে কৰি আছে পূৰা, তাৰো ফূৰ্তি ভালে পাইছে চাগে। মই গ'লো নেকি? ভিডিঅ' চলি আছে এটা এডভেঞ্চাৰ। ঐ টন, ক'ত আহিছ তই? ঐ তুমি এইটো এডভেঞ্চাৰ কৰিছে টনে? অ' শিলত বগাইছে টন। এইফালে এইফালে কি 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 কেব চেব চাই আহি গ'লো আৰু দেই। ভাল লাগিলনে? বা বা কৈ দে, বা বা কৈ দে, টুপি টুপি নাই দে, কৈ দে। এতিয়া বলক ইক' পাৰ্কলৈ। বহুত ধুনীয়া এটা প্লেচ ইক' পাৰ্ক, ধুনীয়া মানে এটা দৃশ্য ইয়াত উপভোগ কৰিব পাৰিম। এয়া চাইডত ৰিজৰ্ট আছে, পাৰ্কিং আহি গ'ল, 30 টকা দিব লাগে। গাড়ীখন ইয়াতে পাৰ্ক কৰি ল'লোঁ, এতিয়া ইয়াৰ পৰা খোজকাঢ়ি গৈ থাকোঁ পাৰ্কৰ ভিতৰলৈ। এইবোৰ দোকান আছে, আমাৰ ৰাতিপুৱা হৈ আছে, তাতে আজি দেওবাৰ, সেইকাৰণে হয়তো নুখুলিবও পাৰে।
আবা টনক খুসকাহি বল লাগে একদম কুসন নাহি নিজে হে যায় খুসকাহি টন পুরা ফুর্তি ফার্স্ট টাইম হি এডে পার্কত এনেকে চকরিত উঠিছে পুরা ফুর্তি তার তান বাবা এ পুরা ফুর্তি স্লো দিয়া এফালে অক্ষনিকো পার্ক নেচারেল বিউটি অফ চেরাপুঞ্জি ধুনীয়া পরিবেশ ধুনীয়া ডাৱৰ ডাৱৰ মাজত এয়া পানি গাড়ীখন ৰখাই ললো এতিয়া ৰাস্তাতে এখন ধুনীয়া ৰিজৰ্ট পাইছোঁ বঢ়িয়া চেৰাপুঞ্জি ৰাস্তাত ভাল হয় এখন অৰেঞ্জ ৰুটছ ভেজিটেৰিয়ান ৰেষ্টুৰেণ্ট বঢ়িয়া পিয়ৰ ভেজ চব কাউণ্টাৰ টিকেটটো কাটি ল'ব লাগিব মেনু এইফালে আছে ৰেষ্টুৰেণ্ট ৱাশ্ৰুম হল এইটো এটা ভিউ পইণ্ট বনাই থৈছে এখেতসকলে ধুনীয়া ভিউ পইণ্ট ইয়াৰ পৰাও গাড়ী আহি আছে খালি আহিয়ে গ'ল নি এইটো খাই লোৱাৰ পিছতহে ভাল আহিব ষ্টেণ্ডাৰ্ড খালি ভাল লাগিছে আৰু ৰুটি দিছে তাৰপিছত কি কি দিছে অঁ ভাতটো ইয়াৰ পিছত আহিব ন চাটনি দিছে এইটো চালাড দিছে এইটো কি কোফটা ইয়াৰ ৰুটিটো খোৱা ৰুটি কেইখন দিব ঠিক আছে বহি পেলাই খাই লওঁ ন ভাল লাগিছে ভাতটো খাই আহিলোঁ এতিয়া ভাতটো খাই যদি ভাল লাগে ইয়াত হেনে এটা কথা আছে কি লাইক আৱাৰ ফুড এণ্ড চাৰ্ভিচ ৰিং দ্য বেল ভালেই লাগিলে ঠিকে আছে নিৰামিষ ভাত থেংক ইউ ক'ত গৈছিলি ক'ত গৈছিলি ইমান ধুনীয়া জেগাত শ্বিলং চেৰাপুঞ্জি ৰাস্তাতে মাজতে এডোখৰ ধুনীয়া জেগাত ৰৈ দুখনমান ফটো তুলি লওঁ আৰু আমি শ্বিলং অভিমুখে যাত্ৰা কৰোঁ বলক তাতে আৰু যিখিনি পাৰোঁ আজি চাই শেষ কৰিম আহি আহি আমি শ্বিলং সোমাই এয়া প্ৰথম এলিফেণ্ট ফল চাই লওঁ বলক আমি আহি আছোঁ হাতী ফলছ হয় নাই ক'লৈ আহি আছো হাতী ফলছ ইয়াত আছে তিনিটা ফলছ ন এটা ফলছ এইটো ফাৰ্ষ্ট ফলছ বহুত তল যাম এইফালে দি আমি যাম ছেকেণ্ড আৰু থাৰ্ড ফলছ চাবলৈ অলপ দূৰ আছে
আমি আহিছোঁ কেথেড্ৰেল চাৰ্চ, ডাঙৰ চাৰ্চ। ভিতৰলৈ আহিলোঁ, চব ফুৰিলোঁ ফুৰিলোঁ আৰু শ্বিলঙত ন, হা চেৰাপুঞ্জী গ'লোঁ, এতিয়া লাষ্ট কেথেড্ৰেল চাৰ্চ, ডাঙৰ চাৰ্চ, বহুত ধুনীয়া। এইটো আমাৰ কেথলিক কেথেড্ৰেল চাৰ্চ, আমি ইয়াত আছোঁ এতিয়া শ্বিলঙৰ। গোটেই কম্পাউণ্ডটো মই দেখুৱাই দিছোঁ ওপৰৰ পৰা, চাব পাৰে এটা ধুনীয়া ভিউ দেখি, ধুনীয়া ভিউ, ধুনীয়া চাৰ্চ। ভিতৰলৈও যাব পাৰি, এতিয়া বন্ধ কৰি থৈছে। কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে, হাই বুলি কয়, হাই বুলি কয়, হাই বুলি কয়, হাই বুলি কয়,